নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি ভিডিঅ'টো হ'ব এখন গেটৰ বিষয়ত, মানে গেটখনৰ দাম কিমান হ'ব, ইটা বালি চিমেণ্ট লগতে মিস্ত্ৰী খৰচ কিমান হ'ব, সম্পূৰ্ণ ডিটেইলছ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেহলৈকে চাব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ নাম এম জি, আপোনালোকে চাই আছে মিস্ত্ৰী গুৰুজী। বন্ধুসকল, প্ৰথমে মই আপোনালোকক গেটখন দেখুৱাই দিছোঁ। বন্ধুসকল, গেটখন দুটা ভাগ আছে, মানে এটা ছাইডত সৰু আৰু এটা ছাইডত ডাঙৰ। ডাঙৰ ছাইডত আপোনাৰ শ্লাইডিং হ'ব, তাৰপিছত সৰু ছাইডত নৰ্মেল। এয়া চাওক, ওচৰৰ পৰা মই আপোনালোকক দেখুৱাই দিছোঁ। বন্ধুসকল, এয়া চাওক সৰু গেটখন, মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ। বন্ধুসকল, গেটখন চাই কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাব। বন্ধুসকল, এইটো হ'ল ডাঙৰ ছাইডত, মানে এইটো ছাইডত আপোনাৰ শ্লাইডিং হ'ব। এতিয়া মই আপোনালোকক দেখুৱাই দিছোঁ। বন্ধুসকল, শ্লাইডাৰ গেট লগাবলৈ যাওঁতে বেছি জেগা নালাগে, মানে কম জেগাতে শ্লাইডাৰ গেটখন হৈ যায়। মানে কম মাটি থকাবিলাকৰ কাৰণে শ্লাইডাৰ গেট ভাল অপশ্যন হয়। এতিয়া মই আপোনালোকক শ্লাইডাৰখন ওচৰৰ পৰা দেখুৱাই দিছোঁ। এয়া চাওক শ্লাইডাৰখন। বন্ধুসকল, গেটখনৰ ডিজাইন মই আপোনালোকক ভালদৰে দেখুৱাই দিলোঁ। এতিয়া গেটখনৰ দুটা ছাইডত দুখন ৱাল আছে, ৱালখনত ডিজাইন বনোৱা আছে। ডিজাইনটো কেনেকুৱা ধৰণৰ বনোৱা হৈছে সেইটোও চাই লওঁ। তাৰপিছত গেটখনৰ প্ৰাইচ, ইটা বালি চিমেণ্ট কিমান লাগিছে, লগতে মিস্ত্ৰী খৰচ কিমান হৈছে, সম্পূৰ্ণ ডিটেইলছ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেহলৈকে চাই থাকিব। বন্ধুসকল, এয়া চাওক ৱালখনৰ ডিজাইন মই দেখুৱাই দিছোঁ। এতিয়া ইটা বালি চিমেণ্ট কিমান লাগিছে সেইটোও চাই লওঁ। ৰদ লাগিব 12 mm, 7 পিচ, 74 kg, পাৰ কেজি 75 টকা, 5,550 টকা। কইল লাগিব 15 kg, পাৰ কেজি 75 টকা, 1,125 টকা। চেটাৰিং লাগিব 12x7 ft, 8 পিচ, 4.5 kb, পাৰ কেবি 500 টকা, 2,250 টকা। চিমেণ্ট লাগিব 14 bag, পাৰ বেগ 480 টকা, 6,720 টকা। ইটা লাগিব 400 পিচ, পাৰ পিচ 11 টকা, 4,400 টকা। বন্ধুসকল, ইটা কেনেকৈ হিচাপ কৰিব লাগে তাৰ বিষয়ত মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ। আপোনালোকে চাব বিচাৰিলে মই ইন স্ক্ৰীণত ভিডিঅ' দি দিম, শেষত সেইটোও চাব পাৰিব। চিপছ লাগিব 20 bag, পাৰ বেগ 50 টকা, 1,000 টকা। বালি লাগিব 1 ট্ৰেক্টৰ, 1 ট্ৰেক্টৰ 1,200 টকা। তাৰপিছত প্লাষ্টিক পেন লাগিব 2 লিটাৰ, পাৰ লিটাৰ 400 টকা, 800 টকা। পকা মিস্ত্ৰী 10,000 টকা। বন্ধুসকল, মিস্ত্ৰীৰ লগত দাম দৰ মিলাই ল'ব, কাৰণ চবৰ ঠাইত দাম একে নহয়, অলপ কম বেছি হ'ব পাৰে। কিন্তু মই 10,000 টকাত কৰিছোঁ, মানে 10,000 টকাত গোটেইখিনি কাম কৰিছোঁ। তাৰপিছত শ্লাইডাৰ আৰু গেটখনৰ দাম 37,000 টকা। বন্ধুসকল, এতিয়া থাকিল টোটেল কষ্ট। টোটেল কষ্ট হ'ব আপোনাৰ 68,045 টকা। বন্ধুসকল, এইটো ভিডিঅ'ত গেটখনৰ বিষয়ত সম্পূৰ্ণ ডিটেইলছ দিয়া হৈছে। তথাপিও আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে বা সুধিবলগীয়া কথা থাকে মোক কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। বন্ধুসকল, এতিয়ালৈকে যদি মোৰ চেনেলক ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থওক, লগতে বেল আইকন হিট কৰি অল অপশ্যন ছিলেক্ট কৰি ল'ব, তেতিয়াহে মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো শেহলৈকে চোৱাৰ বাবে ধন্যবাদ।